ঘরলে যাবলৈ লাইছো আপোনালোকেও মোৰ লগত বলকছম এয়া মই কৰুণাটোলৈ গৈ আছো স্যার মই ৰিটায় সকলোকে তোমাৰ নতুন এটা ভিডিঅ'ৰ কাৰণে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৰে ভাল আজি মই আপোনালোকৰ আগত দুআষাৰমান কবলৈ লাইছো বন্ধু বা বান্ধৱী সকলোৰে জীৱনত থাকে নহয়নে মোৰ অসংখ্য বন্ধু বান্ধৱী বিশেষকৈ লৰালি কালৰ বান্ধৱী সকলোৰে প্ৰিয় লৰালি কালৰ বন্ধু বান্ধৱৰ কোনো ধৰণৰ স্বাৰ্থ জড়িত হৈ নাথাকে কোনো ধৰণৰ জাত পাত কোনো ধৰণৰ ধনী দুখীয়া এইবোৰ নাথাকে নহয় মোৰো এনে এগৰাকী বান্ধৱী আছে যিগৰাকীয়ে মোক সৰুৰ পৰা প্ৰথম শ্ৰেণীৰ পৰা আজিলৈকে ইমান মৰম কৰি থকা বান্ধৱী এগৰাকী আছে যিগৰাকী স্কুলৰ লগৰীয়াসকলে দেখিলে বহু বৰ আনন্দ পাব বৰ ফূৰ্তি পাব আহকচোন কোনগৰাকী বান্ধৱীৰ কথা ক'বলৈ ওলাইছোঁ আপোনালোকে জানক আৰু চাওক এনে এনে এগৰাকী বান্ধৱী যিয়ে নিজে নিজে নিলিখি কিতাপখন বা বহীখন মোক দিয়া যিয়ে কলম ব্যৱহাৰ নকৰি মোক কলমটো দি পেলাই নিজে কাঠ পেঞ্চিলেৰে লিখা নিজে পৰীক্ষাৰ আগমুহূৰ্তত টিউচনৰ বহীখন মোক দি পঢ়িবলৈ দিয়া এনেকুৱা এগৰাকী বান্ধৱী আপোনালোকৰ বাৰু ইমান নিস্বাৰ্থভাৱে ভাল পোৱা বান্ধৱী আছেনে মোৰ কিন্তু আছে আহক আপোনালোকে মোৰ সেই বান্ধৱী এজনীৰ সৈতে পৰিচয় হওক আৰু তাইৰ ঘৰলৈ গৈছিলোঁ মই সেইদিনাখন তাইনো মোক কেনেধৰণৰ মৰম কৰিলে আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে চাওক আহক মোৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে আপোনালোকে চাব বুলি আশা কৰিলোঁ এইয়া মোৰ বান্ধৱী বিমলা আমি দুজনী সৰুৰ পৰা একেলগে পঢ়া গৈ পায়ে তাই এনেধৰণে মোক চাহ দিলে আৰু তাইৰ লগত তাই মোক দেখা পাই কেনেকুৱা এটা পৰিস্থিতি আমাৰ দুজনীৰ মাজত সৃষ্টি হ'ল সেইখিনি ভিডিঅ' কৰিবলৈ নহ'লে তথাপিও গৈ চাহ খোৱা মুহূৰ্তটো সাঁচি ৰাখিলোঁ এতিয়া তাইৰ ঘৰটো আপোনালোকে চাওকচোন আমাৰ কিন্তু তাইৰ ল'ৰাটোৱে মোৰ সৰুটো ল'ৰাই বহুত ধেমালি কৰিলে বহুত ফূৰ্তি পালে আমি দুজনীয়ে যেনেকুৱা ধৰণৰ ফূৰ্তি কৰিছোঁ সিহঁতেও দুয়োটাই তেনেকুৱাই ফূৰ্তি কৰিলে তাইৰ ঘৰৰ সকলোতকৈ ভাল লগা দৃশ্য সোমাই যোৱাৰ লগে লগে এই চৰাইহাল দেখিছেনে ইমান আনন্দ সৰু হৈ খেলি আছে মোৰ কিন্তু বৰ ভাল লাগিল এইটো চিন মোৰ বাবে বহুত আনন্দদায়ক হ'ল আপোনালোকেও এই ভিডিঅ'টোৰ জৰিয়তে তাইৰ ঘৰটো সম্পূৰ্ণৰূপে চাওক আৰু তাইৰ ঘৰত থকা বস্তু বাহানিবোৰ কিমান যতনেৰে ৰাখিছে চাওকচোন এয়া কেইটামান কণমানি মুৰ্গী পোৱালি সোমাই গৈ এইটো হৈছে তাইৰ ড্ৰয়িং ৰুম যিটো তাই ইমান শকত হ'লেও তাই ইমান ধুনীয়াকৈ ঘৰখন পৰিপাটি কৰি ৰাখিছে কোনো ধৰণৰ ঘৰুৱা কামৰ সহায়িকা নোহোৱাকৈ তাই যে ইমান ধুনীয়াকৈ ঘৰটো ৰাখিছে মই ভাবিবই পৰা নাছিলোঁ হয়তো আমিও হয়তো কেতিয়াবা তেনেকৈ ৰাখিব নোৱাৰোঁ তাইৰ ঘৰটো গোটেই সম্পূৰ্ণ ঘৰটো আপোনালোকে চাওক আৰু তাই মোকনো কি খোৱালে কি মেলিলে আপোনালোকক মই সম্পূৰ্ণ ভিডিঅ'টোৰ জৰিয়তে কৈ থাকিম আপোনালোকে চাই থাকক আৰু এয়া হৈছে তাইৰ দুয়োটা ডাঙৰ ল'ৰাৰ ৰুম আৰু এই তাইৰ বেডৰুমটো বিশেষকৈ চাওকচোন তাই কিমান সুন্দৰকৈ সজাই থৈছে তাইৰ ঘৰত ছোৱালী নাই সৰু বাচ্চা নাই তথাপি তাইয়ে বাচ্চাৰ নিচিনাকৈ কিমান পুতলা ৰাখিছে দেখিছেনে মই তাইক সোধোতে কৈছে তাইয়ে হেনো পুতলা কিনে এতিয়াও বোলে তাই বোলে পুতলাৰে সৈতেই খেলে এয়া দেখিছে এইটো হৈছে তাইৰ বেডৰুম হয় মানুহৰ মনবোৰ সদায় এনেকুৱা হৈ থকাটো বিচাৰোঁ তাইক দেখি মই বৰ ভাল লাগিল আৰু তাই যে আগৰ নিচিনাই হৈ আছে অকণো সাল সলনি হোৱা নাই এই দেখিছে ইমানবোৰ পুতলা তাইৰ তাৰপিছত এয়া তাই এনেকৈ তাইৰ ডাইনিং হলটো এনেকৈ ৰাখিছে ইমান ধুনীয়াকৈ তাৰে কাষতে তাই ধুনীয়াকৈ সজাই পৰাই ৰাখিছে ইমান সজাই পৰাই ৰাখিছে মই বৰ ভাল লাগিল দেই আৰু বিশেষকৈ তাইৰ গোঁসাই ঘৰটো চাওকচোন এয়া হৈছে তাইৰ গোঁসাই ঘৰ পৰ্দাখনো দেখিছিলে ইমান ধুনীয়া আৰু যিমানখিনি মৰম কৰিছে হয়তো এনেকুৱা মৰম নিজৰ ঘৰৰ মানুহেও হয়তো কেতিয়াবা কম হৈ ৰৈ যায় তাই ইমানেই মৰম কৰিছে মোক ইমান ধুনীয়াকৈ খোৱাই বোৱাই ইমান ধুনীয়াকৈ তাই মোক মৰমে কৈছে এইটো এটা তাইৰ ঘৰৰ মোৰ সকলোতকৈ ভাল লগা জেগা যিডোখৰ মোৰ ভাল লাগিল বাবে মই এনেকৈ ৰাখিলোঁ তাৰপিছত তাইৰ পাকঘৰটোহে চাওক অকণমান খেলি মেলি হৈ আছিলে কিন্তু সেইটো আপোনালোকে ইগনোৰ কৰিব তাই ইমান শকত হৈ তাইৰ ঘৰটো ইমান ধুনীয়াকৈ ৰাখিছে আৰু এয়া তাইৰ পিছফালৰ এটি সুন্দৰ পৰিৱেশ তাইৰ সুন্দৰ পৰিৱেশটো গোটেই ঘৰটোৱে মই তাইৰ বাবে তাইৰ ঘৰলৈ যোৱাৰ বাবে সাঁচি ৰাখিলোঁ এয়া পিছফালৰ তাইৰ ভাড়া ঘৰ আৰু পিছফালে এনেধৰণে তাই আকৌ ঘৰ বনাই আছে সেইখিনি সকলোখিনি মই তাইৰ স্মৃতি হিচাপে ৰৈ যাওক বুলি সাঁচি ৰাখিলোঁ এয়া তাই ঘৰ বনায়ে আছে এই ঘৰটোৰ ভিডিঅ'খিনি মই ভাল ধৰণে কৰিলোঁ আৰু তাই কি কৰিছিল আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকক
এয়া ভিডিও কৰি হোৱাৰ পিছত আমি গোটেইখনে এনেধৰণে তাই যা যোগাৰ কৰি মাছে ভাতে সুন্দৰকৈ বনাই দুপৰীয়াৰ সাজটো ৰেডি কৰি দিলে আৰু খালোঁ। খোৱাৰ পিছত কিছু মুহূৰ্তৰ পিছতে তাই গিৰিয়েকে আনিলে আইচক্ৰীম, আইচক্ৰীম খালোঁ। এনেকৈ আইচক্ৰীম খাই গোটেইখনে এনেধৰণে ফূৰ্তি কৰি আমি পিছবেলা গোটেই তাই আৰ্মিৰ গোটেই মিছামাৰিখন দেখুৱাবলৈ লৈ গ'ল। সেইখিনি ভিডিঅ' আপোনালোকৰ বাবে সুন্দৰকৈ মই কৰি আনিছোঁ, কিন্তু পিছৰ ভাগটোতহে মই আপোনালোকক দেখুৱাম তাইনো মোক আৰু কি কৰিলে আপোনালোকে নেক্সট ভিডিঅ'ত চাবলৈ পাব। আজিলৈ ইমানতে আহিলোঁ, নেক্সট ভিডিঅ'টোৰ আকৌ পুনৰবাৰ আপোনালোকৰ আগত